শৰত আহিছে, ধৰাৰ বুকুলে সংগোপনে নামি আহিছে শৰত। শেৱালি কহুৱা নিয়ৰৰ বৰষে চুই গৈছে প্ৰতিজনৰে বুকু। শৰত বুলি ক'লে আৰু লগতে কহুৱা বন বুলি ভাবিলেই আমি ভূপেন দাৰ গীতটি মনত পৰি যায়। কহুৱা বন মোৰ অশান্ত মন, আলফুল্লাতেৰে হালোৱা হাবতি। শাওনৰ বোকা আঁতৰাই আমাৰ মাজলৈ আহিছে শাৰদী ৰাণী শৰত। আহিন মানেই শৰত, আৰু আজি পখিলা আহিন, আৰু শৰত মানে নীলা আকাশত কপাহ কোমল শুকুলা ডাৱৰত অহা যোৱা। শৰত মানে লুইতৰ বালিচৰত হালি জালি কঁকাল ভাঙি নাচি থকা কহুৱা। শৰত মানে সেউজীয়া গাভৰু পথাৰ। শৰত মানে তলসৰা শেৱালিৰ সুবাস। শৰত মানে হিমসনা দুৱৰীৰ দলিচা। শৰত মানে শাৰদী ৰাণীৰ আগমন। এতিয়া শেৱালি ফুলাৰ বতৰ। শৰত আৰু শেৱালি এক আজন্ম সম্পৰ্ক। শৰতৰ বাবেই যেন শেৱালি ফুলে আৰু শেৱালিৰ বাবেই যেন শৰত আহে। সঁচাকৈ শেৱালিৰ সুবাসে শৰতৰ মাদকতা দুগুণে বৃদ্ধি কৰে। বাৰিষাৰ ক'লা মেঘৰ আৱৰণ আঁতৰাই নীলা আকাশত জোনাকৰ ৰূপোৱালী কিৰণে আমাক সোঁৱৰাই দিয়ে শৰতৰ আগমনৰ বতৰা। এনেদৰেই শৰত আহে। নদীৰ বালিচৰত কহুৱাৰ হালি জালি, পুৱাৰ দুবৰিত জিলিকি থকা মুকুতা যেন নিয়ৰৰ টোপালবোৰ, কহুৱাৰ শুভ্ৰ দলিচাত বিলীন হৈ পৰাৰ সময়ীয়া। শৰতৰ আগমনৰ লগে লগে আৰম্ভ হয় দুৰ্গা দেৱী বন্দনা। সকলো অপশক্তি নাশ কৰিবলৈ শৰততে মৰ্তলৈ নামি আহে দুৰ্গতিনাশিনী দেৱী দুৰ্গা। দেৱীৰ আগমনৰ লগে লগে মন্ত্ৰৰ ভক্তসকলেও আকাশ বতাহ কঁপাই মন্ত্ৰোচ্চাৰণ কৰে। যা দেৱী সৰ্বে ভূতেষু শক্তি ৰূপেণ সংস্থিতা, নমস্তস্যে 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 নমো নমঃ। দুধনৈৰ পৰা অৰূপ নাথৰ প্ৰতিবেদন, নিউজ 18 অসম নৰ্থ ইষ্ট।